প্রথমে মই নিতাস কিচেন চ্যানেললে সকলোকে স্বাগতম জানালো আজি মই বনাবলে লৈছো সজিনা ঠাৰিৰে হৈতে মাছৰ এটা খুবে সুস্বাদু ৰেচিপি যেহেতু এতিয়া বজাৰত সজিনা ঠাৰি উলাই আছে আৰু আমাৰ সজিনা ঠাৰি প্ৰায়ে খাই থকা হয় আৰু সজিনা ঠাৰি আমি বিভিন্ন ধৰণে খাব পাৰো আৰু সজিনা ঠাৰি আমাৰ শৰীৰৰ বাবেও খুবে উপকাৰী আৰু এতিয়া যেহেতু উলাইছে সেইবাবে খাই থাকিব লাগে আৰু আজি মই এই সজিনাৰ ঠাৰি বনাম মাছ দি আপোনালোকে মাছ দি কেতিয়াবা খাইছেনে যদি নাই খোৱা নিশ্চয় এবাৰ বনাই খাই চাব আহকচোন আজিৰে মই ৰেচিপিটো কেনেকৈ বনালোঁ আপোনালোকক দেখুৱাওঁ প্ৰথমতে যিহেতু মাছখিনি ফ্ৰাই কৰিব লাগিব তাৰ বাবে মই কেৰাহী গৰম কৰি ইয়াত তেল দি দিলোঁ তেলখিনি যেতিয়া ভালদৰে গৰম হ'ব মই মাছকেইপিচমান ভালদৰে ধুই নিমখ হালধি সানি ল'লোঁ আৰু এতিয়া এই মাছখিনি ৰঙচুৱাকৈ ভালকৈ ভাজিব লাগিব মাছ ফ্ৰাই কৰোঁতে আচলতে গেছৰ জুইটো একেবাৰে কমাই ৰাখিব লাগে তেতিয়া মাছখিনি খুব ধুনীয়া মচমচীয়াকৈ ফ্ৰাই হৈ যায় ৰঙচুৱা হোৱালৈকে মাছখিনি মই ফ্ৰাই কৰি ল'ম এতিয়া মোৰ মাছখিনি ফ্ৰাই কৰা হৈ গৈছে মই প্লেট এখনত মাছকেইপিচ উঠাই ৰাখিছোঁ আৰু যিখিনি তেল থাকি গৈছে সেই তেলখিনিয়ে মই ব্যৱহাৰ কৰিম আৰু সেই তেলতে মই দি দিছোঁ আধা চামুচ কালজিৰা কালজিৰা দিলে ইয়াৰ টেষ্টটো খুব বেছি ভাল হয় আৰু লগতে দুটা শুকান জলকীয়া দি দিছোঁ আৰু এইখিনিৰ পৰা যেতিয়া এটা ধুনীয়া গোন্ধ ওলাব তেতিয়াহে আমি বাকীখিনি বস্তু তাতে দিম এতিয়া মই ইয়াতে দিম নহৰু আৰু আদা বটা নহৰু আদা বটা দিয়াৰ পিছত এইখিনি অকণমান সময় তেলত ভালদৰে ভাজিব লাগিব কাৰণ ইয়াত কেঁচা গোন্ধ এটা থাকে সেই গোন্ধটো সম্পূৰ্ণৰূপে অলপ সময় ভাজি দিলে নাইকিয়া হৈ যায় আৰু এতিয়া মই ডাঙৰ চাইজৰ এটা পিঁয়াজ কাটি লৈছোঁ সেইখিনি তাতে দি দিছোঁ পিঁয়াজখিনিও এতিয়া অকণমান ৰঙচুৱা হোৱালৈকে ভালদৰে ভাজি ল'ব লাগিব পিঁয়াজখিনি যেতিয়া ভালদৰে ভাজ খাই যাব এতিয়া মই ইয়াতে পেষ্ট বনাই লোৱা তিনিটা বিলাহী দি দিম আপোনালোকে ইয়াত পেষ্ট বনাই নিদিলে সৰু সৰুকৈ কাটিও দিব পাৰে কিন্তু পেষ্ট বনাই দিলে আচলতে সোনকালে ভালদৰে গলি যায় আৰু গোটাকৈ দিলে অকণমান দেৰি লাগে এতিয়া মই এইখিনি ভালদৰে ভাজি ল'ম কাৰণ বিলাহীটো এটা কেঁচা গোন্ধ থাকে আৰু যেতিয়ালৈকে তেল বিৰিঙি নুঠে তেতিয়ালৈকে এইখিনি খুব ভালদৰে ভাজি ল'ম এতিয়া মই ইয়াতে দি দিম এচামুচ হালধি গুড়ি আৰু লগতে সোৱাদমতে নিমখ দি দিম নিমখটো মই ডেৰ চামুচমান দিছোঁ আপোনালোকে নিজৰ সোৱাদমতে নিমখটো দিব আৰু নিমখ দিয়াৰ পিছত এইখিনি পুনৰ ভালদৰে ভাজি ল'ম আৰু অলপ সময় ভজাৰ পিছতে এয়া চক তেল বিৰিঙি উঠিছে এতিয়া মই ইয়াতে কাটি ৰখা সজিনাৰ ঠাৰি আৰু এটা আলু মই অকণমান দীঘলে দীঘলে কাটি লৈছোঁ এইখিনি ইয়াতে দি দিম আৰু এইখিনি অলপ সময় ভালদৰে পিঁয়াজ বিলাহীৰ সৈতে ভালদৰে এইখিনি ভাজিব লাগিব গেছৰ জুইটো মই কমাই ৰাখিছোঁ অলপ সময় ভালদৰে ভাজি লোৱাৰ পিছতহে ইয়াত আমি পানী দিম আৰু যিহেতু সজিনাৰ ঠাৰি সিজোতে অকণমান সময় লাগে সেইবাবে পানী দিয়াৰ পিছত লগে লগে মাছটো দি নিদিওঁ ভালদৰে সজিনাৰ ঠাৰিখিনি সিজিবলৈ দিব লাগিব আৰু এতিয়া ইয়াতে মই দি দিম গৰম পানী মই ইয়াত মাছৰ জোল যিহেতু বনাইছোঁ সেইবাবে মই অকণমান বেছিকৈ মাছৰ পানীটো দি দিছোঁ আপোনালোকে যিমানটো জোখত পানীটো দিব বিচাৰে দি ল'ব আৰু পানীখিনি দিয়াৰ পিছত এইখিনি খুব ভালদৰে উতলিবলৈ দিম আৰু সজিনাৰ ঠাৰিখিনি ভালদৰে সিজি যোৱাৰ পিছতহে ইয়াত মাছ দিব লাগিব এতিয়া মই ঢাকোন মাৰি ৰাখি দিম প্ৰায় 10 মিনিটমান সময়ৰ বাবে 10 মিনিটৰ পিছত মই ঢাকোনখন খুলি চাইছোঁ পানীখিনিও অলপ শুহি গৈছে আৰু সজিনাৰ ঠাৰিখিনি ধুনীয়াকৈ সিজি গৈছে এতিয়া মই ইয়াতে দি দিম মাছকেইপিচ আপোনালোকে যদি ইয়াত মাছ নিদিয়াকৈও বনাব বিচাৰে বনাব পাৰে তেনেকৈও খাই ভাল লাগে কিন্তু মাছ থাকিলে আপোনালোকে মাছ দি চাবচোন খাবলৈ বহুত বেছি ভাল হয় আৰু পানী আৰু অকণমান ইয়াতে দি দিম কাৰণ পানীখিনি শুহি গৈছে আৰু পুনৰ এইখিনি মাছ দিয়াৰ পিছত উতলিবলৈ দিব লাগিব তেতিয়াহে মাছটোৰ সোৱাদ ওলাব আৰু লগতে অলপ মই ধনিয়া পাত দি দিছোঁ আৰু লগতে এটা কেঁচা জলকীয়া মাজতে ফালি দি দিছোঁ অকণমান জ্বলা জ্বলা হ'ব খাই ভাল লাগিব এতিয়া মই পুনৰ ঢাকোন মাৰি 5 মিনিটমান সময় গেছৰ জুইটো কমাই ৰাখি দিম 5 মিনিট হৈ গ'ল মাছৰ জোল ধুনীয়াকৈ উতলি আছে আৰু হৈ গৈছে মাছৰ জোল আৰু বাকী যিখিনি ধনিয়া পাত থাকি গ'ল সেইখিনি মই ইয়াতে এতিয়া দি দিম এতিয়া আৰু বেছি সময় ৰাখিব নালাগে এতিয়া মই গেছটো অফ কৰি দিম এনেকৈ যদি আপোনালোকে মাছৰ জোল বনাই খোৱা নাই এবাৰ নিশ্চয় বনাই খাব আৰু কেনেকুৱা পালে মোক কমেণ্ট যোগে জনাবলৈ নাপাহৰিব
আৰু যদিহে আপোনালোকে আজি মোৰ ভিডিঅ' প্ৰথম চাইছে তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত যিটো বেল আইকন আছে প্ৰেছ কৰি অল কৰি থ'ব তেতিয়া মোৰ আহিবলগীয়া সকলো ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ পাই থাকিব আজিৰ এই ৰেচিপিটো চোৱাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ থাকিল পুনৰ এটা নতুন ৰেচিপিৰ সৈতে আকৌ লগ পাম